নমস্কাৰ প্ৰিয় সেউজপ্ৰেমী বন্ধু বান্ধৱীসকল ভালে আছেনে আপোনালোক আজি আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো হৈছে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত মই মোৰ বাগিচাৰ কাৰণে কি নতুন প্লাণ্ট আনিলোঁ মানে কি সংগ্ৰহ কৰিলোঁ সেইখিনি প্লাণ্ট আজি আপোনালোকক দেখুৱাওঁ বুলি আহিছোঁ কিন্তু তাৰ আগতে ইমান ধুনীয়াকৈ ফুলি থকা এই ৰং বিৰঙী ফুলবিলাক নোচোৱাকৈ কেনেকৈ থাকোঁ বা আপোনালোকক নেদেখুৱাকৈ কেনেকৈ থাকোঁ আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে মই অলপ দিন নথকাৰ কাৰণে মোৰ এই ফুলখিনিৰ অৱস্থাটো কেনেকুৱা হৈ আছিলে আপোনালোকেও দেখিছিলে খুব কম দিনৰ ভিতৰতে কেইটামান দিনৰ ভিতৰতে ফুলখিনি পুনৰ ঠন ধৰি উঠিছে আচলতে ফুলবিলাকে খুব মৰম বিচাৰে আৰু ইহঁতক মৰম কৰা হাতখন যেতিয়া ইহঁতি পাই যায় তেতিয়া কোনো আপত্তি নোহোৱাকৈ আকৌ ঠন ধৰি উঠিবলৈ আৰম্ভ কৰে পিটুনিয়াবিলাকো ধুনীয়াকৈ ফুলিছে মই ঘৰলৈ যোৱাৰ আগতে বায়ো এনজাইম বনাই থৈ গৈছিলোঁ ধৰক কাটি মানে কলৰ বাকলি টুকুৰা টুকুৰ কৰি পানীত থৈ গৈছিলোঁ বটলত ভৰাই তাৰপাছত কমলাৰ বাকলি থৈ গৈছিলোঁ আৰু যিখিনি নাৰ্জী ফুল বৰষুণে যে গেলাই পেলাইছিলে সেই নাৰ্জী ফুলখিনিৰ ভাল হৈ থকা পাহিবিলাকো মই বটল এটাত ভৰাই বায়ো এনজাইম প্ৰস্তুত কৰি থৈ গৈছিলোঁ আৰু এইকেইদিন মই বেলেগ একো সাৰেই দিয়া নাই সেই সাৰ মানে বায়ো এনজাইমখিনিয়েই ফুলত পানীৰ লগত মিহলাই ব্যৱহাৰ কৰি আছোঁ আৰু তাৰ পৰাই খুব কেইটামান দিন মানে 4-5 দিনৰ ভিতৰতে খুব ধুনীয়া এটা ফলাফল পাইছোঁ আৰু খুব ধুনীয়া মৰম লগা ৰঙৰ এজোপা নেষ্ট্ৰেচিয়াম ফুলবিলাক এতিয়া আকৌ পুনৰ নিজৰ ৰং আৰু ৰূপলৈ উভতি গৈছে সেইকাৰণে দেখি খুব ভাল লাগিছে ধুনীয়াকৈ জাৰবেৰা এজোপাও ফুলিছে আৰু ইম্পেশ্যনখিনিও এতিয়া খুব ধুনীয়াকৈ ফুলিছে এইখিনি মই কাটিঙৰ পৰা প্ৰস্তুত কৰা ইম্পেশ্যন আৰু খুব ধুনীয়াকৈ এতিয়া ফুলিছে এইকেইদিন মই ৰিপটিঙৰ কাম কিছুমানো কৰি আছোঁ যিহেতু মোৰ বহুতখিনি প্লাণ্ট ৰিপট কৰিব লগা হৈ আছে আজি মই এই দুটা কৰিলোঁ এইটো হৈছে ফিলোডেণ্ডন বাৰ্ল মাৰ্কছ খুব ধুনীয়া এটা প্লাণ্ট এই প্লাণ্টটোৰ এই টাবটোতেই আছিলে শিপায়ে মাটিৰ মুঠি নাইকিয়াই কৰি পেলালে মানে ইমানেই শিপা গোটেই টাবটো শিপাৰে ভৰ্তি হৈ গ'ল সেইকাৰণে মই এই প্লাণ্টটো ৰিপৰ্ট কৰি পেলালোঁ আৰু তাৰ লগতে এইটো ফিলোডেণ্ডন মেৱই এইটোও মই ৰিপৰ্ট কৰিলোঁ মোৰ ইনডোৰ আউটডোৰ বহুতখিনি প্লাণ্টে ৰিপৰ্ট কৰিব লগা হৈ আছে লাহে লাহে এটা দুটাকৈ প্ৰতিদিনে যিমানখিনি পাৰোঁ কৰি আছোঁ আপোনালোককো মই পৰৱৰ্তী সময়ত দেখুৱাই যাম কি কৰি আছোঁ যিহেতু একেলগেতো গোটেইখিনি কৰাটো সম্ভৱেই নহয় আজি আহক ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত বাগিচাৰ কাৰণে অনা নতুন সদস্য কেইজনৰ সৈতে আমি এবাৰ পৰিচয় হৈ লওঁ প্ৰথমতে মই এইটো আনিলোঁ ড্ৰেচিনাৰ এটা প্ৰজাতি খুব ধুনীয়া লাগে এই প্ৰজাতিটো দেখিবলৈ আৰু সেউজীয়াত বগা ৰঙৰ ফুট থাকে যেতিয়া গছজোপা বহুত বেছি ডাঙৰ হৈ যায় তেতিয়া সেউজীয়া ৰংটো প্ৰায় নোহোৱা হৈ কেৱল বগা হৈ যায় পাতবিলাক তাৰ পাছতে আনিলোঁ এইটো হৈছে ফিডল লিফ ফিগ ইনডোৰ গাৰ্ডেনাৰসকলৰ মাজত খুব ট্ৰেণ্ডত থকা এটা প্লাণ্ট মোৰ অলপ পলমেই হ'ল অনা কিন্তু এতিয়া আনিছোঁ মই খুব ধুনীয়া লাগে ইটো পাতৰ ওপৰত সিটো পাত জাপ খাই ওপৰলৈ বাঢ়ি গৈ থাকে আৰু খুব ধুনীয়া এই প্ৰজাতিটো দেখিবলৈ তাৰ পাছতে আনিলোঁ এইটো হৈছে বাস্কেট প্লাণ্ট ইয়াৰ যিটো সেউজীয়া প্ৰজাতি সেইটো মোৰ ওচৰত আছে এইটো ভেৰিগেটেড সেইকাৰণে মই এইটো আনিলোঁ হেংগিং টাবত দিলে খুব ধুনীয়া লাগে ময়ো সেইকাৰণে হেংগিং টাবত দিম বুলি ভাবিছোঁ তাৰ পাছতে লেণ্টাৰ্ণ হিবিস্কাছৰ মোৰ ওচৰত হালধীয়া ৰঙৰ এটা আছিল যে আপোনালোকক দেখুৱাইছিলোঁ তাৰে এইটো অন্য এটা ৰং কি ৰং নাজানো গুলপীয়া ৰঙা এনেকুৱা ধৰণৰ হ'ব সেইকাৰণে এইটো আনিলোঁ তাৰ পাছতে এইটো ভেৰিগেটেড এৰেলিয়া এটা আনিলোঁ ফুলা ফুলবোৰ যিমানেই নানো কিয় পাতফুলবোৰ মোৰ কিমান প্ৰিয় আপোনালোকেতো ভালকৈয়ে জানে সেইকাৰণে পাতফুল ননাকৈ মই কেনেকৈ থাকোঁ এৰেলিয়াৰ এই প্ৰজাতিটোও আনিলোঁ খুব ধুনীয়া এইটো দেখিবলৈ এই গোটেই প্লাণ্টছখিনিয়ে মই ৰিপৰ্ট কৰিব লাগিব তাৰ পাছতে এইটো ষ্ট্ৰবেৰী বিগনিয়া বুলি কয় খুব ধুনীয়া লাগে এইটো দেখিবলৈ কাষৰ পৰা এনেকৈ পাপছবিলাক আহে আৰু পুলি বনাওঁ বুলি ক'লে এই পাপছবিলাকৰ পৰাই আমি আৰামত পুলি বনাব পাৰিম এই প্ৰজাতিটো খুব মৰম লগা কেনেকুৱা লাগিছে নতুন সংগ্ৰহখিনি আপোনালোকে মোক মন্তব্যত জনাবচোন
তাৰ পাছতে এইটো হৈছে এটা বিগনিয়াৰ প্ৰজাতি এইটোত কিমান পুলি আছে চাওক এইটো আচলতে আমাৰ এনিভাৰ্চাৰীৰ দিনা মই এখন নাৰ্চাৰীলৈ গৈছিলোঁ আৰু এনিভাৰ্চাৰী উপলক্ষে নাৰ্চাৰীৰ বাইদেউগৰাকীয়ে এইটো মোক উপহাৰ স্বৰূপে দিছে গতিকে ধন্যবাদ বাইদেউ পুনৰ ভিডিঅ'ৰ জৰিয়তে আপোনাক ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া মৰম লগা পুলি এটা দিয়াৰ কাৰণে এইটো হৈছে খুব ভাল লগা এটা মোৰ প্ৰজাতি ডাকফিট প্লাণ্ট বুলি কয় ইয়াৰ যিটো বৈজ্ঞানিক নাম সেইটো বাদ দিছোঁ বৰ টান ডাকফিট প্লাণ্ট বুলিয়ে জনপ্ৰিয় যিহেতু হাঁহৰ ভৰিখনৰ নিচিনা দেখিবলৈ ইয়াৰ পাতৰ যিটো আকাৰ আৰু যেতিয়া পাতটো ডাঙৰ হৈ যায় তেতিয়া খুব ধুনীয়া হৈ পৰে এইটো মই ৰিপৰ্ট কৰিলোঁ ইতিমধ্যে যিহেতু ফেব্ৰুৱাৰী মাহতে অনা গোটেই প্লাণ্টছবিলাকৰে দামবোৰ মই আচলতে পাহৰিছোঁ একে ঠাইৰ পৰা যিহেতু অনা হোৱা নাই সেইকাৰণে দামবোৰ মই লগত কৈ যাব পৰা নাই আপোনালোকক এইটো হৈছে এটা ভেৰিগেটেড পিচ লিলিৰ প্ৰজাতি বগা ফুট থকাৰ নিচিনা এই প্ৰজাতিটো মোৰ ওচৰত নাছিলে সেইকাৰণে মই এইটো নতুনকৈ আনিছোঁ তাৰ পাছতে আনিলোঁ এইটো এটা বাস্তু প্লাণ্ট বা লাকি প্লাণ্ট বুলি কোৱা হয় মই অৱশ্যে সেইটো বুলি অনা নাই কিন্তু খুব ধুনীয়া লাগে মানি ট্ৰী নামটো ইয়াৰ এটা আছে যিটোত এনেকৈ কাগজডালত বেনিগঠা থাকে বেনিগঠাটো অলপ কষ্টলি আহে আৰু সেইকাৰণে মই এই প্ৰজাতিটো আনিছোঁ এইটো মই 300 টকাত পালোঁ 300 লৈছে এই প্লাণ্টটোত গতিকে কিছুমান প্লাণ্টৰ দাম যিকেইটাৰ মনত আছে মই কৈ গৈছোঁ এইটো এটা ক্ৰটনৰ প্ৰজাতি আনিলোঁ সেউজীয়াত হালধীয়া ৰঙৰ ভেৰিগেশ্যন খুব ধুনীয়া হেল্ডি এটা প্লাণ্ট এই প্ৰজাতিটো আনিলোঁ ক্ৰটন ড্ৰেচিনা এইবিলাক মোৰ খুব ভাল লাগে তাৰ পাছতে আনিলোঁ আন এটা ক্ৰটন এই প্ৰজাতিটো যে কিমান মৰম লগা চাওক কোমলকৈ যেতিয়া পাতটো ওলাই সেউজীয়া আৰু হালধীয়া হৈ থাকে তাৰ পাছতে লাহে লাহে কমলা ৰঙৰ হ'বলৈ আৰম্ভ কৰে তাৰ পাছতে এনেকুৱা ক'লা হৈ যায় এই ৰংটো চাওকচোন ইমান মৰম লগা এই প্লাণ্টটো মই 300 দি আনিছোঁ এই প্লাণ্টটো 300 দিয়ে আনিছোঁ খুব ধুনীয়া লাগিছে এই প্ৰজাতিটো এই গোটেইখিনি ৰিপৰ্ট কৰোঁতে অকণমান সময় লাগিব লাহে লাহে কৰি থাকিম আৰু তাবু নাই গোটেইখিনি ৰিপৰ্ট কৰিবলৈ একেলগে তাৰ পাছতে এটা প্লাণ্ট আনিলোঁ খুব ধুনীয়া এইটো একেবাৰে শেষত দেখুৱাইছোঁ কাৰণ এইটো খুব ধুনীয়া এটা মানে ৰেয়াৰ প্ৰজাতি ক্লাইম্বিং অনিয়ন বুলি কয় ক্লাইম্বিং অনিয়ন হয় ক্লাইম্বিং অনিয়ন ইয়াৰ নামটো মাটিখিনিত এনেকৈ তলত এটা পিঁয়াজৰ নিচিনাকৈ থাকে তাৰ পৰাই পোখা ওলায় আৰু যিডাল এনেকৈ দেখিছে এই নেটখন যে দেখিছে সেই নেটখনো বিক্ৰেতাগৰাকীয়ে লগতেই দি দিছে আৰু তেওঁ নতুনকৈ মাটি প্ৰস্তুত কৰি মোক বনাই দিছে পুলিটো সেইকাৰণে মোক ৰিপৰ্ট কৰিবলৈ মানা কৰিছে সেই প্লাণ্টটো মই তেনেকৈয়ে ৰাখিম চেৰামিক পট এটাৰ ভিতৰত ভৰাই থ'লে খুব ধুনীয়া লাগিব দেখিবলৈ গতিকে এইখিনি হৈছে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত মোৰ বাগিচালৈ অহা নতুন সদস্য আপোনালোককো সদস্যখিনি দেখুৱালোঁ গোটেইখিনি ৰুওঁতে অকণমান সময় লাগিব যিহেতু মোৰ টাব আনি থোৱা নাই গতিকে লাহে লাহে এই সকলোখিনি কাম কৰি থাকিম পৰৱৰ্তী সময়ত নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ সকলোৱে ভালে থাকক কুশলে থাকক